হেল্ল' এভৰিওৱান, ৱেলকাম টু চি বি লভাৰ। আপোনালোক সকলোৰে খবৰ কেনেকুৱা? আশা কৰোঁ আপোনালোক সকলো ভালেই আছে। মই বিচাৰোঁ আপোনালোক সকলো ভালে থাকক, সুস্থ হৈ থাকক। আজি মই আপোনালোকক দেখাব বিচাৰিছোঁ এখন মষ্ট পপুলাৰ গাড়ী, মহিন্দ্ৰা স্কৰ্পিঅ' S10 2017 মডেল হয়, হোৱাইট কালাৰ। আপোনাৰ দেখা পাইছে ভিডিঅ'ত। মই আকৌ এবাৰ কৈ দিছোঁ, গাড়ীখন হ'ল S10 মডেল, মহিন্দ্ৰা স্কৰ্পিঅ' 2017 হয়, টপ মডেল, এখন ধুনীয়া গাড়ী, হোৱাইট কালাৰ, মষ্ট পপুলাৰ গাড়ী ইণ্ডিয়াৰ ভিতৰত। মহিন্দ্ৰা স্কৰ্পিঅ' এখন SUV গাড়ী হয়, আপোনালোকে সকলোৱে গম পায়। আপোনালোকে ভিডিঅ' শেষলৈকে ভালকৈ চাব, কাৰণ মই গাড়ীখন যিমান পাৰোঁ ভিডিঅ'টোত ভালকৈ দেখাব চেষ্টা কৰিছোঁ, যাতে আপোনালোকৰ পাছলৈ কোনো প্ৰব্লেম নহয় যদি আপোনাৰ গাড়ীখন পচন্দ লাগে। আৰু যিমান পাৰোঁ মই ধুনীয়াকৈ গাড়ীখন দেখামেই আপোনালোকক, ভিতৰে বাহিৰে যত যিমান আছে সকলোখিনি মই আপোনালোকক যিমান পাৰোঁ 100% ভালকৈ দেখাব চেষ্টা কৰিম। আৰু আপোনালোকে ভিডিঅ'টো ভালকৈ চাই এনজয় ল'ব। আমাৰ ওচৰত থকা সকলোখিনি গাড়ী অল ডকুমেণ্টছ ক্লিয়াৰ থাকে, ন' এক্সিডেণ্টেল, আৰু ফ্ৰেছ গাড়ী এখন আপোনালোকে পাবৰ কাৰণে আমাৰ ওচৰলৈ আহিব পাৰিব। আমাৰ ওচৰত গাড়ী এভেইলেবল থাকে, মহিন্দ্ৰা স্কৰ্পিঅ'। ইয়াৰ বাহিৰেও আমাৰ হাতত আৰু আছে, ব্লেক কালাৰ আছে, S11 আছে, 2020 চনৰ গাড়ী, বহুত ধুনীয়া ধুনীয়া গাড়ী আছে। তাৰ বাহিৰেও আমাৰ হাতত আছে টয়'টা ফৰ্চুনাৰ, এখন মষ্ট পপুলাৰ SUV হয় ইণ্ডিয়াত চাবলৈ গ'লে। টয়'টা ফৰ্চুনাৰো আছে আমাৰ হাতত, অট'মেটিকত আছে। তাৰ বাহিৰে আমাৰ হাতত আছে মাৰুতি আৰ্টিগা, মাৰুতি চুইফ্ট, মাৰুতি চুইফ্ট ডিজায়াৰ, ৱেগানাৰ, অল্টো, অল্টো K10, মাৰুতি কোম্পানী গাড়ী প্ৰায় এভেইলেবলেই আছে। 2020 চনৰ গাড়ী আছে, 2019 চনৰ গাড়ী আছে, বেছি পুৰণা গাড়ী আমি নথওঁ যিহেতু, কাৰণ আপোনালোকে এখন গাড়ী কিনিব আহিলে যাতে আপোনালোকে অল ডকুমেণ্টছ ক্লিয়াৰ পায়, ভালকৈ যাতে চলাব পাৰে, ইঞ্চুৰেঞ্চ, পলিউশ্যন, ট্ৰেঞ্চফাৰ কৰি দিয়া হ'ব, সকলোখিনি ডকুমেণ্টছৰ সৈতে এখন ধুনীয়া গাড়ী পাবৰ কাৰণে আমাৰ ওচৰলৈ আহিব পাৰে। আপোনালোকে মোক কণ্টেক্ট কৰিব পাৰে, মোৰ কণ্টেক্ট নাম্বাৰ ডেছক্ৰিপশ্যনত দিয়াই আছে। আৰু ভিডিঅ'টো দেখা পাইছে, আপোনালোকে কণ্টেক্ট কৰিব পাৰিব মোক ডাইৰেক্টলি, আৰু হোৱাটছএপত আপোনালোকে মেছেজ কৰিবলৈ মেছেজ কৰিব পাৰিব। আৰু ভিডিঅ'টো যদি ভাল পায় আপোনালোকে প্লিজ শ্বেয়াৰ কৰিব, লাইক কৰিব কেতিয়াও নাপাহৰিব, লাইক শ্বেয়াৰ কৰিব। আৰু নতুনকৈ যদি আহিছে চেনেলটো তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু শ্বেয়াৰ কৰিব, কাৰণ আপোনালোকে যেনেকৈ এখন ভাল ছেকেণ্ড হেণ্ড গাড়ী বিচাৰি থাকে, চ' তেনেকৈ বহুতে বিচাৰি থাকে। আৰু ভাল ছেকেণ্ড হেণ্ড গাড়ী এখন বিচাৰিবৰ কাৰণে আপোনালোকে এতিয়া চিন্তা কৰিব নালাগে, আমাৰ ওচৰলৈ আহিব পাৰে। আমি যিমান পাৰোঁ আমি নিজে আপোনালোকক ভিডিঅ' দেখাব চেষ্টা কৰিছোঁ, ভিডিঅ'ত সকলোখিনি গাড়ী অল ডিটেইলছ। চ' ভিডিঅ'টো শেষলৈকে চাওক, আৰু বেছি বেছি গাড়ী নেদেখাওঁ যিহেতু এটা ভিডিঅ'ত এখন বা দুখন গাড়ীয়ে দেখাম, কেতিয়াবা তিনিখন গাড়ী দেখাব পাৰোঁ, কিন্তু ভিডিঅ'টোত আমি যিমানখিনি দেখাওঁ আপোনালোকক টোটেলি যিমান পাৰোঁ ভালকৈ দেখাব চেষ্টা কৰিম, A to Z। চ' আমি গাড়ী বেছিকৈ নথওঁ ভিডিঅ'ত, এখন দুখন গাড়ীকে থওঁ আমাৰ হাতত থকা, আৰু আপোনালোকে যাতে ভিডিঅ'টো ভালকৈ চাব পাৰে গাড়ীকেইখন। চ' সেইকাৰণে আমি কম গাড়ী থ'ম, কম টাইমত আপোনালোকে যাতে ভালকৈ চাব পাৰে। মহিন্দ্ৰা কোম্পানী স্কৰ্পিঅ' আছে আমাৰ হাতত, আৰু টয়'টা কোম্পানী ফৰ্চুনাৰ আছে, মাৰুতি কোম্পানী প্ৰায় গাড়ীয়ে আছে আমাৰ হাতত, এভেইলেবল আছে, প্ৰায় নতুন নতুন গাড়ীয়ে আছে। ইক' ভেনো পাব আমাৰ হাতত, মাৰুতি কোম্পানী, এখন মষ্ট পপুলাৰ ভেন হয় চাবলৈ গ'লে, এখন মষ্ট পপুলাৰ গাড়ী, এখন ইক' ভেন আপোনালোকে আমাৰ হাতত পাই যাব। তাৰ বাহিৰে টাটা কোম্পানী গাড়ীও পাব, প্ৰায় কম এভেইলেবল থাকে আমাৰ টাটা কোম্পানী গাড়ী। আৰু তাৰ বাহিৰে আপোনালোকে হুণ্ডাই পাব, i20 হুণ্ডাই কোম্পানী গাড়ী এভেইলেবলে থাকে। যিমানখিনি গাড়ী থাকে মই প্ৰায় ভিডিঅ'ত আপোনালোকে দেখাই থাকিম, ভিডিঅ'খিনি আপোনালোকে চাই এনজয় কৰি থাকিব। চ' আপোনালোকে ছাবস্ক্ৰাইব কৰিব, ছাবস্ক্ৰাইব কৰিব কেতিয়াও নাপাহৰিব, ছাবস্ক্ৰাইব কৰিলে আপোনালোকে মোৰ অল ন'টিফিকেশ্যন পাই থাকিব। মই আকৌ এবাৰ কৈ দিছোঁ, আপোনালোকে বৰ্তমান চাই থকা গাড়ীখন হ'ল মহিন্দ্ৰা স্কৰ্পিঅ' S10, টপ মডেল হয়, 2017 চনৰ, 71,200 কিলোমিটাৰ ভিতৰত চলি আছে, 71,200 কিলোমিটাৰ। চ' গাড়ীখন বহুতে ধুনীয়া গাড়ী, হোৱাইট কালাৰৰ হয়, আপোনালোকে দেখা পাইছে, ছিট কভাৰ দেখা পাইছে। আৰু মই যিমানখিনি পাৰোঁ সকলোখিনি ডিটেইলছ মই ভিডিঅ'ত যিমান পাৰোঁ আপোনালোকক ভালকৈ দিব চেষ্টা কৰিছোঁ, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাওক। আৰু আপোনালোকক যদি বেলেগ গাড়ী লাগে, দৰকাৰ হয়, তেনেহ'লে মোক ডাইৰেক্ট কণ্টেক্ট কৰিব, আৰু হোৱাটছএপত মোক মেছেজ কৰিবলৈ মেছেজ কৰিব পাৰিব আপোনালোকে। চ' আপোনালোকে সকলোখিনি ডিটেইলছ মোৰ ভাগৰ ডেছক্ৰিপশ্যনত পাই যাব। আৰু আমাৰ ডিলাৰটো আছে যোৰহাটত, আপোনালোকে যোৰহাট আহিব পাৰিব আৰু আমাৰ ডিলাৰত ভিজিট কৰিব পাৰিব, আৰামত আপোনালোকৰ নিজৰ মন পচন্দৰ এখন চাব পাৰিব। যদি দাম দৰ মিলে অন টেবল তেনেহ'লে আপোনালোকে ল'ব পাৰিব, অল ডকুমেণ্টছ ক্লিয়াৰ থাকিব, কোনো চিন্তা কৰিব নালাগে। আৰু ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগিছে তেনেহ'লে প্লিজ শ্বেয়াৰ কৰক, লাইক কৰক আৰু ছাবস্ক্ৰাইব কৰিব কেতিয়াও নাপাহৰিব, কাৰণ মোৰ চেনেলটো একেবাৰে নতুন চেনেল হয় আৰু নতুন নতুন বহুত ভিডিঅ' আহি থাকিব, যিহেতু আপোনালোকে চাই এনজয় কৰিব পাৰিব আৰু আপোনালোকৰ মন পচন্দৰ গাড়ীখন তাত পায়ো যাব পাৰে বা। চ' আপোনালোকে ছাবস্ক্ৰাইব কৰি লওক, আৰু বহুত বহুত কম দামৰ পৰা আমাৰ গাড়ী আছে হাতত, চ' আপোনালোকে আৰামত এখন গাড়ী ধুনীয়া কিনিব পাৰিব, ফাইনেন্সৰ সুবিধা আছে আমাৰ হাতত যিহেতু, আৰু চিন্তা নাই, আপোনালোকে ফাইনেন্স কৰিবলৈ গ'লে ফাইনেন্স কৰিব পাৰিব। মই যিমান পাৰোঁ আপোনালোকক আৰু বাকীখিনি গাড়ীৰ ভিডিঅ' দিব চেষ্টা কৰিম,
কাইলৈ আকৌ মই ভিডিঅ' দিম আপোনালোকক। বহুত ধুনীয়া ভিডিঅ' আহি থাকিব, যিহেতু আপোনালোকে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি ল'ব। এখন টপ মডেল স্কৰপিঅ' আপোনালোকে দেখা পাই আছে, স্কৰপিঅ'খন বহুত ধুনীয়া। এখন চাবলৈ গ'লে S10 মডেল হয়, 2017 চনৰ, 71,200 কিলোমিটাৰ চলি আছে, এখন ধুনীয়া গাড়ী আপোনালোকে দেখা পাইছে। গাড়ীখন আপোনালোকে ভালকৈ চাওক শেষলৈকে, এখন ধুনীয়া গাড়ী হয়। আৰু গাড়ী দেখা পাইছে বহুতখিনি ভিডিঅ'ত, সেইখিনি গাড়ী আমাৰ বিকিবৰ কাৰণে আনি থোৱা আছে। চ' আপোনালোকে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব আৰু বাকীখিনি গাড়ীৰ ভিডিঅ' আপোনালোকে দেখা পাই থাকিব, তাত আপোনালোকৰ মনৰ পচন্দৰ গাড়ীখন আপোনালোকে পায়ো যাব পাৰে। চ' আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব আৰু চেনেলটো পাৰিলে অলপ শ্বেয়াৰ কৰি দিব আনক, যাতে তেওঁলোকেও এখন ছেকেণ্ড হেণ্ড গাড়ীৰ কাৰণে চিন্তা কৰিব নালাগে, ভাল গাড়ী এখন পাবৰ কাৰণে। চ' প্লিজ শ্বেয়াৰ কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি ল'ব, আৰু ভাল পালে লাইক কৰিব কেতিয়াও নাপাহৰিব। আৰু মোৰ কণ্টেক্ট নাম্বাৰ ডিছক্ৰিপশ্যনত দিয়া আছে, যিহেতু আপোনালোকে মোক কণ্টেক্ট কৰিব ডাইৰেক্টলি। চ' ভিডিঅ'টো শেষলৈকে ভালকৈ চাওক আৰু এনজয় কৰক। আমাৰ ডিলাৰটো আছে যোৰহাটতে, আপোনালোকে মোক কণ্টেক্ট কৰিব পাৰিব, অহাৰ আগত মই আপোনালোকক পুৰা লোকেশ্যন দি দিম। আৰু গাড়ীখনৰ প্ৰাইজিঙলৈ আহোঁ এতিয়া, আমি গাড়ীখনৰ প্ৰাইচ ৰাখিছোঁ 9,80,000, 980,000 টকা। আপোনালোকে মোক কণ্টেক্ট কৰিব পাৰিব যদি আপোনাৰ পচন্দ লাগে, আৰু অন টেবল আমি কিবা এটা চাই দিম, আপোনাৰ কোনো চিন্তা কৰিব নালাগে। এখন ধুনীয়া গাড়ী চাবলৈ গ'লে 2017 চনৰ স্কৰপিঅ', মহিন্দ্ৰা স্কৰপিঅ' S10, এখন টপ মডেল গাড়ী হয়, অল ডকুমেণ্টছ ক্লিয়াৰ আছে, ট্ৰেন্সফাৰ কৰি দিয়া হ'ব, কোনো চিন্তা কৰিব নালাগে আপোনালোকে। আজিলৈ ইমানে, থেংক ইউ, জয় আই অসম। নেক্সট ভিডিঅ' আকৌ আহি আছে।